স্নিগ্ধরাগ অসুস্থ, প্রতীক্ষা হাসপাতালত ভর্তি স্নিগ্ধরাগক। স্নিগ্ধরাগ এই কণমানিটোর কথা আপনার নিশ্চয় মনত আছে। 2017 চনের 3 সেপ্টেম্বরত গ্রিন করিডোরের ব্যবস্থা করে এয়ার এম্বুলেন্সে চিকিৎসার বাবে লৈ যাওয়া হয়েছিল দিল্লির গঙ্গারাম হাসপাতাললৈ। প্রধানমন্ত্রীর কার্যালয়ের সহযোগিতাত দিল্লিতো বিমান বন্দরের পৰা গ্রিন করিডোরের মাজেৰে হাসপাতাললৈ লৈ যোৱা হৈছিল কণমানিটোক। গ্রিন করিডোরের সুবিধা লাভ করা অসমৰ প্রথমটো শিশু স্নিগ্ধরাগ। গঙ্গারাম হাসপাতালত চিকিৎসার অন্তত সুস্থ হৈ ঘৰলৈ ঘূৰি আহিছিল কণমানিটো। সকলো ঠিকেই আছিল। দুদিন পূৰ্বে পিতৃ মাতৃৰ লগত গুৱাহাটীৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত হঠাৎ অসুস্থ হৈ পৰিল স্নিগ্ধরাগ। এতিয়া অবস্থা ভালেই বাৰু, তাৰ তাৰ মানে কি হৈছিলে যে সোডিয়ামটো কমি গৈছিলে, সোডিয়াম কমাৰ কাৰণে সি সেন্সলেস হৈ গ'ল। একচুৱেলি আগদিনা ইয়াৰ পৰা গুৱাহাটীৰ পৰা গৈছিলোঁ আমি, লং জাৰ্ণি হ'ল, তাৰ সেইটো কাৰণেও মানে অকণমান সি টায়াৰ্ড হৈ আছিলে। এতিয়া বৰ্তমান ঠিকে আছে, ডক্টৰে জনোৱা মতে বৰ্তমান অৱস্থা ভাল। সোডিয়ামৰ অভাৱ আৰু জ্বৰত আক্ৰান্ত হৈছিল কণমানিটো। আৰক্ষী প্ৰশাসনৰ সহযোগিতাত নগাঁৱত প্ৰাৰম্ভিক চিকিৎসা প্ৰদান কৰি স্নিগ্ধৰাগক লৈ অনা হ'ল গুৱাহাটীৰ প্ৰতীক্ষা হাস্পতাললৈ। কালি মানে যোৱাকালি তাৰ জ্বৰ হৈ আছিলে, পানী থাকোঁতে বাটতে হঠাতে চেঞ্চলেছ হৈ গ'ল আৰু অক্সিজেনৰ পৰিমাণটো একেবাৰে কমি গ'ল। তেতিয়া মানে আমি একে উপায়বিহীন হৈ মানে মিছা আৰক্ষী থানাতে সোমাই দিব লগাত পৰিলে আৰু হস্পিটেল নাপায় ওচৰত। লগে লগে এম্বুলেঞ্চৰ ব্যৱস্থা কৰি আমি নগাঁও মাৰ্চিলে লৈ আহিলে। আজি ৰাতিপুৱা আকৌ তেওঁলোকেই এম্বুলেঞ্চৰ ফেৰি ইয়াত থৈ গৈছেহি। বৰ্তমান স্নিগ্ধৰাগৰ স্বাস্থ্য সুস্থিৰ। চিকিৎসকৰ পৰামৰ্শ মতে হয়তো আৰু এদিনৰ ভিতৰতে ঘৰলৈ যাবলৈ দিয়া হ'ব স্নিগ্ধৰাগক। এতিয়াহে হাঁহি বিৰিঙিছে মাতৃৰ মুখত। স্নিগ্ধৰাগ সোনকালে সুস্থ হওক, এয়াই কামনা সকলোৰে। কেমেৰা পাৰ্চন মনোজ দুৱৰাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।